हेलो फ्रेंड्स, गुड मॉर्निंग, वेलकम टू माय चैनल पुराबी मिक्स। आज ही माने मैं स्कूल जब उलाई सो इतिहास बजी से सेवन बजी से आरु इमान गुवाहाटी माने जगह जगह बांध पानी एक घंटा दुख जुड़े बड़ों को निश्चय गुट्टे पानी रे भरती तो माने बास नौसोले है नौसोले देनु का हो से अवस्था ना है आरु इतिहास বর্তমান মই এসটিসি কাউন্টারত আছো, বহি আছো। গোটেই এসটিসি কাউন্টারখন পানীৰে ভৰ্তি। পান বজাৰ কি মালিগাঁও কি, মই মালিগাঁও মানে ঘৰৰ পৰা গোটেই ৰাস্তা পানী আৰু মানে গোটেই মালিগাঁওখন পানী। মালিগাঁও ভূতনাথ শান্তিপুৰ গোটেই পানী আৰু বহুত পানী আছে, গোটেই গুৱাহাটীখনে পানী উঠিছে। বলক বানপানী দেখাম মই। বানপানী চাওক গুৱাহাটীৰ বিভিন্ন জেগাত। মোৰ কলনীটো ড্ৰেছ কেম্প কলনীত ইমান বেছি পানী উঠিছে আৰু এয়া হৈছে পল্টনবাৰা এ এছ টি চি কাউণ্টাৰ আৰু বহুত পানী উঠিছে গুৱাহাটীত। দেখাম বাৰু